নমস্কার এই মুহূর্তে এক আইপিএলৰ বিশেষ খবৰ লৈ আহিছো ইতিমধ্যে গুৱাহাটীৰ বৰ্জৰস্থিত আজি আন্তৰাষ্ট্ৰীয় বিমানবন্দৰত এই উপস্থিত হৈছে এই KKRৰ দল আৰু বৃহৎ আদৰণি জনোৱা হৈছে অসমলৈ সেই দলটিক এই মুহূৰ্তত আমি সেই দৃশ্যাংশ আগবঢ়াব বিচাৰিম 19 মে'ত অনুষ্ঠিত হ'ব আইপিএলৰ বিশেষ মেচ আৰু তাৰ বাবে গুৱাহাটীত আহি উপস্থিত হৈছে এই কলকাতা নাইট ৰাইডাৰ্ছৰ বিশেষ দল উষ্ম আদৰণি জনোৱা হৈছে কলকাতা বিমানবন্দৰক সেই কলকাতা নাইট ৰাইডাৰ্ছৰ বৃহৎ দলটোক কিয়নো 19 মে'ত আন এখন হাই ভল্টেজ মেচ অনুষ্ঠিত হ'ব গুৱাহাটীত আৰু গুৱাহাটীৰ বৰ্ষাপুৰা ষ্টেডিয়ামত সমূহ খবৰত নামিব বৃহৎ দল ৰাজস্থান ৰয়েলছৰ বিপক্ষে KKR কলকাতা নাইট ৰাইডাৰ্ছ আৰু খেল চাবলৈ আহিব পাৰে বলিউডৰ বাদশ্বাহ শ্বাহৰুখ খান ইতিমধ্যে ৰাজস্থান ৰয়েলছৰ বিষয়ববীয়াৰ সৈতে আলোচনাত মিলিত হৈছে বাৰ্তালাপত মিলিত হৈছে কিং খান আৰু ইয়াকে লৈ ক্ৰীড়াপ্ৰেমীৰ মাজত উৎসাহ দেখিবলৈ পোৱা গৈছে বৰ্জাৰ বিমানবন্দৰৰ পৰা পোনে পোনে তাজ বিমানতালৈ ৰাওনা হৈছে KKRৰ সেই বৃহৎ দল কঢ়িওৱা বাহন আমি এই মুহূৰ্তত দৃশ্যাংশ আগবঢ়াম এই দৃশ্যাংশ দেখিছে এনেদৰেই গৌতম গম্ভীৰ আহি উপস্থিত হৈছে কলকাতা নাইট ৰাইডাৰ্ছৰ এগৰাকী অন্যতম প্ৰশিক্ষক তেখেত আহি উপস্থিত হৈছেহি এনেদৰেই আজিৰ দিনটোত বহু কেইগৰাকী তাৰকা ক্ৰিকেটাৰে গুৱাহাটীৰ আন্তৰ্জাতিক বিমানবন্দৰত ভিৰ কৰা পৰিলক্ষিত হৈছে এজন এজনকৈ প্ৰতিগৰাকী ক্ৰীড়াপ্ৰেমীৰ হৰ্ষোল্লাসৰ মাজেৰে উষ্ম আদৰণি জনোৱা হৈছে সেইসকল ক্ৰিকেটাৰ বিষয়ববীয়াক আমি দৃশ্যাংশ আগবঢ়াইছোঁ 19 মে'ত অনুষ্ঠিত হ'ব আন এখন হাই ভল্টেজ মেচ আৰু বৰ্ষাপাৰাত সেই ৰোমাঞ্চকৰ খেলখন চাবৰ বাবে ইতিমধ্যে প্ৰায় টিকটসমূহ বিক্ৰী কৰা হৈছে আৰু খেলক লৈ উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু আজিৰ দিনটোত এনেদৰেই গুৱাহাটীৰ বৰ্জৰস্থিত আন্তৰ্জাতিক বিমানবন্দৰত এনেদৰে এজনৰ পিছত আন এজন কলকাতা নাইট ৰাইডাৰ্ছৰ খেলুৱৈ আৰু প্ৰশিক্ষক লগতে তেওঁলোকৰ বিষয়ববীয়া আহি উপস্থিত হৈছে এই হৰ্ষোল্লাস দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক ৰাইজ সেই বিমানবন্দৰৰ বাহিৰত বিমানবন্দৰৰ চৌহদত ভিৰ কৰাৰ পৰিলক্ষিত হৈছিল আৰু এই দৃশ্যাংশ এই মুহূৰ্তত আমি আগবঢ়াইছোঁ বিমানবন্দৰৰ পৰা পোনে পোনে সেই দলটি ৰাওনা হ'ব খানাপাৰাস্থিত তাজ বিমানতালৈ আৰু এই বিশেষ বাহনৰ যোগেদি তেওঁলোক আগবাঢ়িছে কটকটীয়া নিৰাপত্তা বেষ্টনেৰে তেওঁলোকক লৈ যোৱা হৈছে এই দৃশ্যাংশ আমি আগবঢ়াইছোঁ এয়া দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী তাৰকা ক্ৰিকেটাৰ দেখিবলৈ পোৱা গৈছে এনেদৰে এই হৰ্ষোল্লাস দেখিবলৈ পোৱা গৈছে ক্ৰীড়াপ্ৰেমীৰ মাজত নিজৰ প্ৰিয় ক্ৰিকেটাৰগৰাকীক কাষত দেখি কাষত ওচৰতে পাই এনেদৰে উৎফুল্লিত হৈ পৰিছে সাধাৰণ লোকসকল সাধাৰণ ক্ৰিকেট প্ৰেমীসকল গৌতম গম্ভীৰ দেখিবলৈ পোৱা গৈছে তেখেতে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে আগবাঢ়ি আহিছে ঠিক তেনেদৰে সমগ্ৰ বিমানবন্দৰৰ যি চৌহদ কটকটীয়া নিৰাপত্তা বেষ্টনীৰে সাজু কৰি তোলা হৈছিল প্ৰিয় ক্ৰিকেটাৰগৰাকীক ওচৰ পাছ চাবলৈ সকলোৱে উৎসুকতাৰে ভিৰ কৰা পৰিলক্ষিত হৈছিল বৰ্জৰস্থিত আন্তৰ্জাতিক বিমানবন্দৰৰ চৌহদত আমি দৃশ্যাংশ আগবঢ়াইছোঁ দৃশ্যাংশ দেখিছে এনেদৰেই কিছু সময় পূৰ্বে তেওঁলোকৰ বিশেষ বিমানে গুৱাহাটীৰ আন্তৰ্জাতিক বিমানবন্দৰত অৱতৰণ কৰে আৰু তাৰপিছতে তেওঁলোকে এতিয়া ৰাওনা হৈছে খানাপাৰাস্থিত তাজ বিমানতালৈ আৰু তাজ বিমানত তেওঁলোকে দুটা ৰাতি কটাব আৰু তাৰপিছতে দেখিবলৈ পোৱা যাব 17 মে' আৰু 18 মে' তাৰপিছতে 19 মে'তে সেই বিশেষ খেলখন অনুষ্ঠিত হ'ব আৰু তাৰ বাবে এতিয়া তেওঁলোকে আজিৰ দিনটোতে আহি পেলাই গুৱাহাটীত উপস্থিত হৈছে হয়তো কাইলৈ দেখিবলৈ পোৱা যাব সেইসকল কলকাতা নাইট ৰাইডাৰ্ছৰ খেলুৱৈসকলক তেওঁলোকে অনুশীলনত ব্যস্ত থাকিব কাইলৈৰ দিনটোত আৰু তাৰ বাবে দুদিন পূৰ্বে আহি গুৱাহাটীত উপস্থিত হোৱা পৰিলক্ষিত হৈছে কলকাতা নাইট ৰাইডাৰ্ছৰ বিশেষ দলটো আমি দৃশ্যাংশ আগবঢ়াইছোঁ ইতিমধ্যে বৰ্জাৰৰ বিমানবন্দৰৰ পৰা পোনে পোনে দলটো ৰাওনা হৈছে তাজ বিমানতালৈ তাজ বিমানত তেওঁলোকে দুটা নিশা বাহৰ পাতিব আৰু তাৰপিছতে এখন ৰোমাঞ্চকৰ খেল গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ঘৰুৱা দল ৰাজস্থান ৰয়েলছৰ বিপৰীতে কলকাতা নাইট ৰাইডাৰ্ছে প্ৰদৰ্শন আগবঢ়াব ইতিমধ্যেই ৰাজস্থান ৰয়েলছৰ যিসকল ক্ৰিকেটাৰ বা ৰাজস্থান ৰয়েলছৰ যিসকল বিষয়ববীয়া তেওঁলোকে ইতিমধ্যে অসমৰ মঠ মন্দিৰেই হওক বা অসমৰ যিসমূহ ৰাষ্ট্ৰীয় উদ্যান আছে সেই ৰাষ্ট্ৰীয় উদ্যানসমূহ তেওঁলোকে ভিৰ কৰা পৰিলক্ষিত হৈছে পৰিদৰ্শন কৰিছে আৰু পৰিদৰ্শন কৰি অসমৰ যিসমূহ কৃষ্টি সংস্কৃতি বা অসমৰ মঠ মন্দিৰ লগতে অসমৰ যিসমূহ বন্য জীৱ জন্তু আছে সেইসমূহক ওচৰৰ পৰা চোৱাৰ বাবে তেওঁলোকে কাজিৰঙালৈ যোৱা পৰিলক্ষিত হৈছিল বিশেষ প্ৰশাসনীয় দল বা বিষয়ববীয়াসকল ঠিক তেনেদৰে ৰাজস্থান ৰয়েলছৰ যিসকল ক্ৰিকেটাৰ আছিল তেওঁলোকে কামাখ্যা মন্দিৰ দৰ্শন কৰাৰ পৰিলক্ষিত হৈছিল আৰু ইয়াৰ পিছত সমান্তৰালকৈ সাজু হৈছে ৰাজস্থান ৰয়েলছ আৰু ৰাজস্থান ৰয়েলছৰ বিপক্ষে গুৱাহাটীত 19 মে' তাৰিখত এক ৰোমাঞ্চকৰ খেল
আগবহাবৰ বাবে ইতিমধ্যে আহি উপস্থিত হৈছে কলকাতা নাইট রাইডার্সৰ দল এটা বিশেষ কথা যে কলকাতা নাইট রাইডার্সৰ এই বিশেষ খেল চাবলৈ গুৱাহাটীত উপস্থিত হ'ব পাৰে কিং খান শাহরুখ খান আহি উপস্থিত হ'ব পাৰে আৰু বলিউডৰ কিং খান উপস্থিত থকালৈ এতিয়া প্ৰতিগৰাকী শাহরুখ খান প্ৰেমীৰ বিশেষ উৎসুকতা দেখিবলৈ পোৱা গৈছে গুৱাহাটীত আৰু শাহরুখ খানৰ আগমনক লৈ সকলোৰে উৎসুকতা দেখিবলৈ পোৱা গৈছে আপুনিও যদি এগৰাকী কলকাতা নাইট রাইডার্সৰ সমৰ্থক তেন্তে আপুনিও কমেন্ট কৰক কেনেধৰণে দলটোৱে গুৱাহাটীৰ মাটিত কেনেধৰণৰ প্ৰদৰ্শন আগবঢ়াৰ কৰাটো বিচাৰে সেই তথা সেই তথ্য আপোনালোকে প্ৰকাশ কৰক কিমানৰ টাৰ্গেট হ'ব আপোনালোকৰ ধৰণৰ প্ৰিডিকশ্যন কেনেকুৱা বা আপোনালোকে ইতিমধ্যে আপোনালোকৰ টিকট ক্ৰয় কৰিছে নেকি এই খেলক লৈ আপোনাৰ কিমান উৎসুকতা সেই তথ্য আপোনালোকে কমেণ্টত উল্লেখ কৰিব পাৰে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী কলকাতা নাইট রাইডার্সৰ প্ৰশিক্ষকে হওক বা খেলুৱৈ হওক ক্ৰিকেটাৰ হওক বা যিসকল বিষয়ববীয়া আছে সেইসকলক উষ্ম আদৰণি জনোৱা হৈছে বিমানবন্দৰত আৰু এনেদৰে ক্ৰিকেট প্ৰেমীৰ হৰ্ষোল্লাস উৎফুল্লিত মনোভাৱ পৰিৱেশৰ মাজেৰে এনেদৰে বৰ্জা বিমানবন্দৰত তেওঁলোক আহি পাইছেহি আৰু বৰ্জা বিমানবন্দৰৰ পৰা তেওঁলোকে পোনে পোনে ৰাওনা হৈছে খানাপাৰাস্থিত তাজ বিমানতালৈ আমি দৃশ্যাংশ আগবঢ়াই গৈছোঁ ইতিমধ্যে হৈ যোৱা যিখন খেল সেই পাঞ্জাব কিং পাঞ্জাবৰ বিৰুদ্ধে যিখন খেল অনুষ্ঠিত হৈছিল গুৱাহাটীত সেই গুৱাহাটীত হোৱা খেলখনত ৰিয়ান পৰাগে সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছিল কিন্তু জয়ৰ মুখ দেখিবলৈ সক্ষম হোৱা নাছিল ৰিয়ান পৰাগৰ সেই ৰাজস্থান ৰয়েলছ অৰ্থাৎ ঘৰুৱা মাটিতেই পৰাজয় বৰণ কৰিবলগা সন্মুখীন হৈছিল পাঞ্জাবৰ হাতত আৰু ইয়াৰ যিখন দ্বিতীয়খন খেল সকলোৱে আশা কৰিছে যে ঘৰুৱা মাটিত যি দ্বিতীয়খন খেল হ'ব অনুষ্ঠিত হ'বলৈ গৈ আছে ৰাজস্থান ৰয়েলছৰ বাবে সেই ৰাজস্থান ৰয়েলছৰ খেলখনত যাতে তেওঁলোকে কলকাতা নাইট রাইডার্সক পৰাস্ত কৰিব পাৰে আৰু তাৰ বাবে এতিয়া ক্ৰীড়াপ্ৰেমীৰ বিশেষ উৎসুকতা দেখিবলৈ পোৱা গৈছে সেই 19 মে'ৰ অৰ্থাৎ ছুপাৰ চানডেত পৰিণত হ'ব সেই দিনটোত খেল কৰিবৰ বাবে এতিয়া ইতিমধ্যে টিকটসমূহ ক্ৰয় কৰিছে ক্ৰিকেট অনুৰাগীয়ে আৰু আপুনিও কেনেধৰণে বিচাৰে আগন্তুক 19 মে'ৰ খেলৰ সেই বিশেষ দিনটো ছুপাৰ চানডে হিচাপে পৰিগণিত হোৱাটো যদি আপুনি বিচাৰে আপোনাৰ প্ৰিয় দলটো অৰ্থাৎ সকলোৱে বিচাৰিছে যে ৰাজস্থান ৰয়েলছে ঘৰুৱা মাটিত প্ৰথমখন খেলত পৰাজয় বৰণ কৰিলে কিন্তু দ্বিতীয়খন খেলত ঘৰুৱা মাটি গুৱাহাটী যিহেতু দ্বিতীয় গৃহ চহৰ বুলি কোৱা হয় ৰাজস্থান ৰয়েলছৰ বাবে সেই দ্বিতীয় খেলখনত গুৱাহাটীৰ মাটিত কলকাতা নাইট রাইডার্সৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছে জয়লাভ কৰক আনহাতেদি যিসকল কলকাতা নাইট রাইডার্সৰ যিসকল সমৰ্থক আছে KKRৰ যিসকল সমৰ্থক আছে তেওঁলোকে বিচাৰিছে আগন্তুক সময়ত যে কলকাতা নাইট রাইডার্স জয়ী হওক আপুনি কেনেধৰণৰ বিচাৰিছে আপোনাৰ মনৰ অনুভৱ কেনেকুৱা সেই তথ্য আপোনালোকে কমেণ্ট যোগে প্ৰকাশ কৰক আৰু অতি উৎসুকতাৰে আপোনালোকে খেলৰ বাবে আগবাঢ়ি আহক সুন্দৰকৈ খেল উপভোগ কৰক আৰু ইতিমধ্যে গুৱাহাটীত কাইলৈৰ দিনটো প্ৰায় যিসকল ক্ৰিকেট অনুৰাগীয়ে ভিৰ কৰা পৰিলক্ষিত হ'ব গুৱাহাটীৰ ৰাজপথ গুৱাহাটীৰ বৰ্ষাপ্ৰা ষ্টেডিয়ামত ক্ৰিকেটৰ লহৰ দেখিবলৈ পোৱা যাব আগন্তুক দুটা দিনত